কবিতাৰ শিৰোনাম পিতায়ো তই মোক সভ্যতাৰ পোছাক নিপিন্ধাবি। মই তোমাক কেনেকৈ অনুকৰণ কৰোঁ হে স্বনামধন্য শিক্ষাগুৰু। দ্ৰোণাচাৰ্যৰ দৰে তুমি নিষ্ঠুৰভাৱে দক্ষিণা ল'ব পাৰা একলব্যৰ বুঢ়া আঙুলি। অন্যায় কৌশলেৰে হত্যা কৰিব পাৰা অভিমন্যু। পাশবিক চৰিতাৰ্থৰ বাবে গুৰু শিষ্যৰ সম্বন্ধ দিব পাৰা মৰ্যাদাৰ প্ৰেম প্ৰণয়ৰ। মই তোমাক কেনেকৈ অনুকৰণ কৰোঁ হে স্বনামধন্য সাহিত্যিক। তুমি হৃদয়বান হৈও ল'ব পাৰা ৰূপ পশুৰ। ত্ৰিনয়ন হৈও হ'ব পাৰা অন্ধ ধৃতৰাষ্ট্ৰ, হ'ব পাৰা তপস্বী বিড়াল, হ'ব পাৰা নীলবৰণীয়া শিয়াল। মই তোমাক কেনেকৈ অনুকৰণ কৰোঁ হে মহান শিল্পী। তোমাৰ কণ্ঠত মৌ নিগৰিলেও নিগৰাব পাৰা হলাহল, সভ্যতাৰ পোছাক খুলি গাব পাৰা উলংগ গীত। মই তোমাক কেনেকৈ অনুকৰণ কৰোঁ হে মহান অভিনেতা। তুমি অভিনয় কৰা মহাত্মা হৰিচন্দ্ৰ দধিচীৰ, কিন্তু তৃপ্তিৰ লালসাত তুমি হ'ব পাৰা ঘাতক। মেলিব পাৰা কলীয়া পানীত বৃদ্ধ পিতামাতা, কৰিব পাৰা হত্যা অৰ্ধাংগিনী কিম্বা পুত্ৰ কন্যাক। মই তোমাক কেনেকৈ অনুকৰণ কৰোঁ হে মহান অভিযন্তা। নিখুঁত কামৰ বাবে লাচিতৰ দৰে তুমি কাটিব নোৱাৰা মোমাইৰ শিৰ। তাজমহল গঢ়াৰ হেতু নাই অদম্য অভিপ্ৰায়। দুচকুৰ মায়াপুৰীত তোমাৰ বেংক বেলেঞ্চ, সুৰা, নাৰী, গাড়ী। মই তোমাক কেনেকৈ অনুকৰণ কৰোঁ হে মহান অধিবক্তা। সঁচাক মিছা, মিছাক সঁচা কৰা তুমি হ'ব পাৰা মোহিনী যাদুকৰ। বেচিব পাৰা বিবেক, বেচিব পাৰা হৃদয়, হ'ব পাৰা তুমি লিটমাছ কাগজ। মই তোমাক কেনেকৈ অনুকৰণ কৰোঁ হে মহান চিকিৎসক। মানৱ সেৱাক তুমি জুখিব খোজা ধনেৰে। কেৰাচিনত পমা মহ পানীত নপমাৰ দৰে নগৰে হৃদয় তোমাৰ দুখীয়াৰ চকুলো। মই তোমাক কেনেকৈ অনুকৰণ কৰোঁ হে মহান সাংবাদিক। সংবিধানৰ চতুৰ্থ স্তম্ভ হৈও সত্যৰ বাবে নকৰা আলিংগন চক্ৰেটিছৰ মৃত্যু। ঢাকি ৰাখি জুই উত্তাপ লোৱা বৰফৰ। কোঠাৰ জলঙা নেদেখি দেখা বেজীৰ জলঙা। মই তোমাক কেনেকৈ অনুকৰণ কৰোঁ হে মহান নেতা। ঋতুত প্ৰকৃতিয়ে সাজ সলোৱাৰ দৰে সলোৱা তুমি মন প্ৰাণ বিবেক। ঘঁৰিয়ালৰ চকু দুটুকি মাৰিব জানা ভেলেকি বাজি হাঁহি। মই তোমাক কেনেকৈ অনুকৰণ কৰোঁ হে মহান সংগ্ৰামী। কলিংগ জয় কৰিলেও অশোকে নোৱাৰিলে কদাপি কৰিব হৃদয় জয় কলিংগবাসীৰ। বুলেটৰ গুলীত জানো সুবাসিত হয় ফুলৰ সুগন্ধি। পিতায়ো মোক সেই সভ্যতাৰ পোছাক নিপিন্ধাবি। তই মোক গাঁৱৰ পৰা উলিয়াই নিদিবি। মই গাঁৱতে থাকিম পিতাই। পাৰিলে বনাই দিবি তই কেঁকুৰা নাঙল এটা মোক। মই মাটিৰ সতে মিতা পাতিম, পশু পক্ষীৰ সতে মিতা পাতিম। মিতা পাতিম নদ নদী বতাহ বৰষুণৰ সতে। পিতাই মই নগৰীয়া নহওঁ, চহৰীয়া নহওঁ, নহওঁ কংকিত
নগৰী যান্ত্ৰিক মানৱ। মই এজন খেতিয়ক হম্পিতাই, মই হ'ব খোজো বোকা মাটি মিহলি এজন সঁচা মানুহ। বিশেষ দ্ৰষ্টব্য: যিসকল ব্যক্তিয়ে মহান বৃত্তি তথা কৰ্মৰাজিক ক্ষুদ্ৰ স্বাৰ্থ কিম্বা অসৎ লালসাত কলংকিত কৰি তুলিছে, সেইসকল ব্যক্তিৰ হাতত এই কবিতাটি অৰ্পণ কৰিছোঁ। নমস্কাৰ।